চিৰাঙৰ ভাৰত ভূটান সীমান্তত পুনৰ সংঘটিত হৈছে গুলীচালনাৰ ঘটনা। জিলাখনৰ ৰুণিখাটা থানাৰ অন্তৰ্গত খুংগ্ৰিঙৰ 2 নং দৈগুদুম গাঁৱত সংঘটিত হৈছে এই গুলীচালনাৰ ঘটনা। গাঁওখনৰ আশাতী বসুমতাৰী নামৰ এগৰাকী মহিলাক শূন্য স্থানৰ পৰা গুলীয়াই হত্যাৰ চেষ্টা চলাই অস্ত্ৰধাৰী দুৰ্বৃত্তই। দুৰ্বৃত্তটোক অজয় মুছাহাৰী বুলি জানিব পৰা গৈছে। আৰক্ষীয়ে ইতিমধ্যে অজয় মুছাহাৰীক আটক কৰি অধিক তথ্যৰ বাবে সোধপোছ অব্যাহত ৰাখিছে। আহত মহিলাগৰাকীক লগে লগে কাজলগাঁও JSP অসামৰিক চিকিৎসালয়লৈ লৈ যোৱা হয় যদিও উন্নত চিকিৎসাৰ বাবে বৰপেটা অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে বুলি চিকিৎসকে জানিবলৈ দিয়ে। ফাণ্ডখন আছে না আমাৰ ফাণ্ডখন এই বেৰুণ খায়া মানে এই ডিষ্টাৰ্ব কৰিছে কি নাম অজয় মুছাহাৰী তাৰমানে যথেষ্ট চিগাৰেট খুজিছে পাখি খুজিছে আৰু এজন লোক আছে এজন তাৰমানে আগত লুচি খাইছে এটা এটা চিগাৰেট দিয়া হৈছে আৰু তামোল মই থাকোঁ পইচা দিছে এটা চিগাৰেট এটা তামোল এটা খা কৈছে এক লগটা কৈছে সেইদিনা মানে এটা লয়া আৰু এই চিকিৎসা লয়া আৰু আৰু খুজিছে পাখি অঁ মানে নাতি সেইচিলে অল্প আছে কালি সকালে পইচাব লাগে মই বাকী দিব নাপালে তাৰপিছত কি না দিয়ে না দিয়ে একদম চবৰে চবৰে সময়ত ঘূৰি লওঁ এই মোৰ ঘূৰি দুখন ভিতৰত এটা পাই ল'লোঁ কথা ভাষা এনেকৈ যোগা যাব আছে মাৰি বাচি সময় কি দিয়ে কিছু নাই দিয়ে সময় কিছু তাৰপিছত মাৰি বাচিটো আৰু মই এবেলৰ পৰা হাজাৰ কৰিয়া মানে কোনো তখন বৈ হৈছে মই কিছু কোৱা নাই খব মাৰি না মই আৰু হৈছে মানে একদম জোগাৰ লাগে মই কিবা কিবা কৈছে খাৰাপ খাৰাপ কৈছোঁ ইমান খাৰাপ মই ৰাগ উঠিছে তাৰপৰা দুজনৰ বাগাৰ বাগৰি হৈছে দুজনৰ বাগাৰ বাগৰি হৈয়া তাৰপিছত বাগাৰ বগৰি তাৰপিছত এই মানুহবিলাক লৈ গৈছে ওপৰত গৈছে ওপৰত যায় মানে ৰ আগত গৈছে যাব সময় মই এইখনে আহিব ৰ তাৰপাছত একদম সোনকালে গৈছে সোনকালে গৈছে তাৰপাছত এই দোকান এইফালে উঠি পালে দোকান কথা মানে উঠত পালে মানে আহিছে তাৰপৰা এই দোকানত এবাৰ বেংক মাৰিছে কৰি গৈছে ওচৰতে আৰু একবাৰ ডেক মাৰিছে তাৰপিছত মই আজি নাম আনিব একটা এজন হ'লে একজন মাৰিব কৈছে চলাইছে তাৰপিছত চিজনা দুজন লগে আহিছে আৰু লগ নাহে গাঁৱৰে মানে এতিয়া মানে দিছে মানে দেউতাই এইটো মাৰিব চাই এই কলিতাৰ ভিতৰত চেল আনিব গৈছে চেল আনি চেটক ওলাই লৈ গৈছে তাৰপিছত পিছলে আছে আৰু ডাইৰেক্টে পিছলটো মানে নিজে হাতত বনাব লাগে এটাতো অৰিজিনেল পিছল নহয় চাইকেল গাঁৱৰ মানুহ হৈছে দেখা বঙাইগাঁৱৰ পৰা হুছেইন আলীৰ ৰিপৰ্ট এনিটাইম 24। গৰমৰ দিন আপোনাৰো চুলি কুচাই হওক বা স্কিনখনেই হওক যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো, লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়।
পিছে সমস্যা কথা কবলৈ গলে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হল মেদবহুলতা, ওজন বৃদ্ধি। পিছে আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমো বিচ, য'ত থাকিব শ্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে। ইমাহে আউটষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাস্তপৰ নিচেই কাষত ইউনিক ভেনিউ, ফিফ ফ্লৰ অপজিট আসাম ষ্টেট ফায়াৰ ছাৰ্ভিচ, জি এছ ৰোড, গুৱাহাটী।